মঙলদৈ ব্ৰাঞ্চৰ পৰা সমূহ ডক্তৰে মঙলদৈ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ সন্মুখত একেলগে বহি আমি IMA ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে আহ্বান জনোৱা সৰ্বভাৰতত যি ধৰ্মঘট চলি আছে তাত 24 ঘণ্টা ৰাতিপুৱা 6 বজাৰ পৰা 18:06 বজালৈ ৰাতিপুৱা 6 বজালৈ আমাৰ কাৰ্যসূচী 24 ঘণ্টা আমি কৰ্মবিৰতি পালন কৰিছোঁ। ইয়াত সকলো ধৰণৰ নন এচেঞ্চিয়েল ছাৰ্ভিচবিলাক বন্ধ থাকিব আৰু অকল ইমাৰ্জেঞ্চি আৰু ক্ৰিটিকেল কেয়াৰ ছাৰ্ভিচসমূহ হস্পিটেল আৰু স্বাস্থ্যখণ্ডতে চলি থাকিব। আমি এই কাৰ্যসূচী পালন কৰিছোঁ আমাৰ ডক্তৰৰ ওপৰত যি আক্ৰমণ চলে আজিকালি ৰোগীৰ আত্মীয় বা ৰোগী ঢুকালে এই আক্ৰমণৰ প্ৰতিবাদত আমি গোটেই ভাৰতৰ সমূহ ডক্তৰে লগ লাগি এই আন্দোলনৰ কাৰ্যসূচী পালন কৰিছোঁ। অলপতে কলিকতাৰ নীল ৰতন চৰকাৰ মেডিকেল কলেজত এজন 75 বছৰীয়া বৃদ্ধৰ মেডিচিন ৱাৰ্ডত মৃত্যু হোৱাত ৰোগীৰ আত্মীয়ই দুখন ট্ৰাকেৰে আহি সেই ৱাৰ্ডৰ ডক্তৰ আৰু কৰ্মবৃন্দক যি আক্ৰমণ কৰিলে সেই আক্ৰমণত 2জন ডক্তৰ এতিয়াও মৃত্যুক লৈ যুঁজি আছে। তেওঁলোকৰ এতিয়াও মৌখিকভাৱে যি প্ৰহাৰ হওক আক্ৰমণ হওক যি নিৰ্যাতন হৈ আছে এই ঘটনাসমূহক আমি নিন্দা প্ৰকাশ কৰিছোঁ আৰু গভীৰভাৱে ইয়াক আমি প্ৰতিবাদ জনাইছোঁ আৰু সেই গতিকে সদৰ দৰং জিলা ছাত্ৰ সন্থাই আমি অসম চৰকাৰৰ প্ৰতি এই স্থানৰ পৰা এতিয়া আহ্বান কৰিব খুজিছোঁ যে চিকিৎসকসকলে আমাৰ তেওঁলোকে যাতে মানৱ সেৱাটো যাতে সুৰক্ষিতভাৱে কৰিব পাৰে তাৰ কাৰণে বৰ্তমান সময়ত অসম চৰকাৰে এখন আইন আনিব লাগে যিখন আইনে চিকিৎসকসকলক সম্পূৰ্ণভাৱে আইনী সুৰক্ষা দিব পাৰে আৰু যেনেকুৱা ধৰণৰ দুষ্কৃতিকাৰীয়ে চিকিৎসকসকলৰ ওপৰত শাৰীৰিকভাৱে বা মানসিকভাৱে নিৰ্যাতন হওক বা আক্ৰমণ কৰে সেই ঘটনাসমূহ যাতে অতি সোনকালে একদম আইনগতভাৱে যাতে বন্ধ হ'ব পাৰে সেই গতিকে এখন পানী নহয়।